নমস্কাৰ আসাম টেক টকৰ দৰ্শকসকলক মই কিদাই স্বাগতম জনাইছো আৰু এই মুহূৰ্তত লৈছো কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 10 মে আৰু আজি ভাৰতৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে আসাম টেক টক চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তো বন্ধু বান্ধৱীসকল আহক আজি গুৰুত্বপূৰ্ণ খবৰকেইটা আৰম্ভ কৰোঁ দৰ্শকসকল এই মুহূৰ্তৰ খবৰতকৈ ডাঙৰ খবৰটো হৈছে ধুবুৰীত পৰাস্ত হ'ব ৰকিবুল হুছেইন মুখ খুলিছে এবাৰ মৌলানা বদ্ৰুদ্দিন আজমলে চতুৰ্থবাৰৰ বাবে সাংসদ হ'ব বদ্ৰুদ্দিন আজমল আজমলে এতিয়াই প্ৰকাশ কৰিলে কৰ্মতালিকা আজমল জয়ী হলে ঘৰে ঘৰে চৰে চৰে যাব শিক্ষাৰ পোহৰ গৰাখহনীয়াৰ স্থায়ী প্ৰতিৰোধৰ ব্যৱস্থা কৰিব আজমলে ধুবুৰীত নতুনকৈ স্থাপন কৰা হ'ব উদ্যোগ পৰৱৰ্তী বিগ ব্ৰেকিং নিউজটো হৈছে ভোট কেন্দ্ৰৰ ভিতৰত ইভিএমক লৈ ভয়ংকৰ কাণ্ড বিজেপি নেতাৰ বিৰুদ্ধে বেআইনীভাৱে ইভিএম দখল কৰাৰ অভিযোগ ইভিএম দখল কৰি মই মতালি বিজেপি নেতাৰ ভোট কেন্দ্ৰৰ পৰাই ছচিয়েল মিডিয়াত লাইভ আহিলে বিজেপি নেতাই আনহাতে ভোট কেন্দ্ৰটোত নিয়োজিত বিষয়াকো বেয়া ব্যৱহাৰ কৰাৰ অভিযোগ গুজৰাটৰ দাহদৰ ভোট কেন্দ্ৰত সংঘটিত হৈছে এই ঘটনাটো এই ঘটনাৰ পিছতে গ্ৰেপ্তাৰ বিজেপি নেতা বিজয় ভাভুৰ দেশত ক্ৰমাৎ বৃদ্ধি মুছলমান লোকৰ সংখ্যা বিপৰীতে দিনক দিনে দ্ৰুতগতিত হ্ৰাস পাইছে হিন্দুৰ সংখ্যা প্ৰায় 8% হিন্দু লোকৰ সংখ্যা কমিছে দেশত হিন্দুৰ জনসংখ্যা 84%ৰ পৰা কমিল 78%লৈ আনহাতে 43.15% বৃদ্ধি পাইছে মুছলমানৰ সংখ্যা এক চৰকাৰী অধ্যয়নত পোহৰলৈ আহিছে তথ্য ভাৰততে নহয় পাকিস্তান বাংলাদেশতো মুছলমানৰ সংখ্যা বৃদ্ধি 1950ৰ পৰা 2015লৈ চলোৱা হৈছিল জনসংখ্যাৰ অধ্যয়ন 65 বছৰত দেশত ব্যাপক হাৰত বৃদ্ধি পালে মুছলমানৰ সংখ্যা বৰ্তমান দেশৰ মুঠ জনসংখ্যাৰ প্ৰায় 14% মুছলমান 1950 চনৰ তথ্যমতে মুছলমানৰ সংখ্যা আছিল প্ৰায় 9% লাখ লাখ মহিলাক দিয়া হ'ব 50,000কৈ টকা দিয়া হ'ব 3,000কৈ বৃদ্ধ পেঞ্চন 3,00,000 যুৱক যুৱতীক দিয়া হ'ব চৰকাৰী চাকৰি এটকাও ঘোষ নিদিয়াকৈ 3,00,000 যুৱক যুৱতীক দিয়া হ'ব চৰকাৰী চাকৰি নিৰ্বাচনৰ পিছতে অসমত নিযুক্তি দিয়া হ'ব বাঙালী ভাষাৰ শিক্ষক দেশৰ জনতাই এতিয়া কেৱল মোদী গ্যাৰাণ্টিকহে বিশ্বাস কৰে ওড়িশাত বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ হিচাপে নিৰ্বাচনী প্ৰচাৰ চলাই এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নবীন পাটনায়কৰ দুৰ্গত গৰজি উঠিল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নবীন পাটনায়কৰ নেতৃত্বত ওড়িশাৰ উন্নয়ন নহয় প্ৰগতি নহয় উন্নয়ন আৰু প্ৰগতি কেৱল বিজেপি চৰকাৰেহে কৰিব পাৰে 10 জুনত ওড়িশাতো বিজেপিয়ে চৰকাৰ গঠন কৰিবলৈ গৈ আছে মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধুবুৰীত ৰকিবুল হুছেইন জিকিব আমি নিজিকো মন্তব্য মন্ত্ৰী ৰঞ্জিত দাসৰ ধুবুৰীত আমি জিকাৰ কোনো চান্স নাই ধুবুৰীত আমি হাৰিম জিকিব নোৱাৰো 9 বজালৈ 1% ভোটো আমি পোৱা নাছিলো বৰপেটা গুৱাহাটীত আমি জিকিম কিন্তু ধুবুৰীত আমি হাৰিম ধুবুৰীত কংগ্ৰেছ পাৰ্টীৰ ৰকিবুল হুছেইন জয়ী হ'ব আমাৰ পাৰ্টী পৰাস্ত হ'ব গুৱাহাটী লোকসভা সমষ্টিত আমি আশা কৰা ধৰণে ফলাফল নহ'ব জিকিম কিন্তু খুব কম ভোটৰ ব্যৱধানতহে আমি জিকিম বৰপেটাতো আমি জিকিম কিন্তু খুব কম ভোটৰ ব্যৱধানতহে আমি জিকিম লোকসভা নিৰ্বাচন সন্দৰ্ভত মন্ত্ৰী ৰঞ্জিত দাসৰ প্ৰতিক্ৰিয়া লাভ নকৰিলে আশানুৰূপ ফলাফল
ছাত্ৰীৰলে চৰম পন্থা ঘোষণা কৰা হ'ল উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ফলাফল ন বজাৰ লগে লগে ঘোষণা হ'ল বিজ্ঞান কলা আৰু বাণিজ্যৰ লগতে বিত্তমুখী শাখাৰ ফলাফল এই ফলাফলে হাঁহি বিৰিঙালে বহুতৰে মুখত কিন্তু এই ফলাফলেই প্ৰাণ কাঢ়িলে এগৰাকী ছাত্ৰীৰ ঘটনা সংঘটিত হৈছে ডিব্ৰুগড় চিটি মহাবিদ্যালয়ৰ ছোৱালী আৱাসত ফলাফল ঘোষণাৰ পাছতে ডিব্ৰুগড় চিটি মহাবিদ্যালয়ৰ ছোৱালী হোষ্টেলত চিপ লৈ ওলমি থকা অৱস্থাত উদ্ধাৰ হয় এগৰাকী ছাত্ৰী উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হোৱা ছাত্ৰীগৰাকীয়ে আত্মহত্যা কৰাৰ সন্দেহ শিক্ষানুষ্ঠানখনৰ কৰ্তৃপক্ষৰ লগতে আন একাংশ শিক্ষাৰ্থীৰ ডিব্ৰুগড় জিলাৰ ৰমাইলাচন গাঁৱৰ ছাত্ৰীগৰাকীয়ে ডিব্ৰুগড় নন্দলাল বৰগোহাঁই চিটি মহাবিদ্যালয়ত কলা শাখাত অধ্যয়ন কৰিছিল বহু দাবী অভিযোগ লৈ নিৰ্বাচন আয়োগৰ কাষলৈ ইণ্ডি এলায়েন্স দেশত অব্যাহত আছে সাধাৰণ নিৰ্বাচন আৰু এই নিৰ্বাচন অব্যাহত থকাৰ সময়ত শাসকীয় পক্ষৰ বিৰুদ্ধে কেতবোৰ অভিযোগ উত্থাপন কৰি সৰব হৈ আছে ইণ্ডি এলায়েন্স নেতৃত্ব সমান্তৰালকৈ প্ৰতিটো পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোটদানৰ সম্পূৰ্ণ পৰিসংখ্যা তৎক্ষণাত প্ৰকাশ কৰাৰ দাবীত শুকুৰবাৰে নিৰ্বাচন আয়োগক বিৰোধী নেতৃত্বই সাক্ষাৎ কৰাৰ সম্ভাৱনা আছে আৰু বিশেষ সূত্ৰৰ পৰা জানিব পৰা মতে এই সাক্ষাৎ বৃহস্পতিবাৰেই কৰাৰ সিদ্ধান্ত লোৱা হৈছিল শুকুৰবাৰলৈ পিছুৱাই দিয়া হয় বতৰে ধাৰণ কৰিব সংহাৰী ৰূপ ঘণ্টাত 40-50 কিলোমিটাৰ গতিত আহিব ধুমুহা চাৰিদিনলৈ য়েল' এলাৰ্ট জাৰি বতৰ বিজ্ঞান বিভাগৰ আগন্তুক 4 দিনলৈ ৰাজ্যত বতৰে ধাৰণ কৰিব কালৰূপ ঘণ্টাত 30-40 কিলোমিটাৰ গতিত আহিব ধুমুহা আগন্তুক 4 দিনলৈ সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত য়েল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়াৰ লগতে 10 মে'ত অসম মেঘালয় ত্ৰিপুৰা মিজোৰাম মণিপুৰ নাগালেণ্ডত অতিপাত বৰষুণ হ'ব ৰাজ্যকেইখনত ঘণ্টাত 30-40 কিলোমিটাৰ গতিত আহিব ধুমুহা ৰাহুল গান্ধীক তীব্ৰ কটাক্ষ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তেলেংগানাৰ জনসভাত ৰাহুল গান্ধীক মোদীয়ে কৰিলে প্ৰশ্ন ৰাহুল গান্ধীক তীব্ৰ কটাক্ষ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তেলেংগানাৰ এক জনসভাত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰশ্নৰে থকা খৰকা কৰিলে কংগ্ৰেছৰ যুৱ নেতা ৰাহুল গান্ধীক গণতন্ত্ৰক উপহাস নাবালক পুত্ৰৰ দ্বাৰা ভোট দিয়ালে বিজেপি নেতাই কৰিলে ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা ভিডিঅ'টোত দেখা গৈছে যে এজন নাবালকে বুথত প্ৰৱেশ কৰি ই ভি এম মেচিনৰ কাষত উপস্থিত হয় ই ভি এমৰ বুটামটো টিপি ভোট দিয়ে বিজেপিৰ প্ৰতীক পদুম ফুলত ভোটদান কৰা দেখা গ'ল দেউতাকে তেওঁক পিছফালৰ পৰা ভোট দিয়া ভিডিঅ' কৰিছিল সংখ্যাগৰিষ্ঠতা হেৰুৱাই বিজেপিয়ে হাৰিয়ানাত গাদী বচাব পাৰিবনে হাৰিয়ানাৰ বিজেপি চৰকাৰক সংখ্যালঘু বুলি অভিহিত কৰি কংগ্ৰেছে ৰাজ্যখনত ৰাষ্ট্ৰপতিৰ শাসন জাপি দিয়াৰ দাবী জনাইছে যোৱা 7 মে'ত 3 জন নিৰ্দলীয় বিধায়কে বিজেপিৰ পৰা সমৰ্থন প্ৰত্যাহাৰ কৰি কংগ্ৰেছত যোগদান কৰাৰ কথা ঘোষণা কৰিছিল দ্য ইণ্ডিয়ান এক্সপ্ৰেছৰ সৈতে হোৱা এক সাক্ষাৎকাৰত হাৰিয়ানাৰ প্ৰাক্তন উপ মুখ্যমন্ত্ৰী দুষন্ত চৌটালাই কয় এই চৰকাৰ সংখ্যালঘুত আছে আৰু নৈতিক ভিত্তিত মুখ্যমন্ত্ৰী পদত্যাগ কৰিব লাগে যদি বিৰোধী নেতা ভূপিন্দৰ সিং হুদাই চৰকাৰখন ওফৰাই দিয়াৰ পদক্ষেপ গ্ৰহণ কৰে তেন্তে মই সমৰ্থন কৰিম বাহিৰৰ পৰা কংগ্ৰেছ সমৰ্থন কৰিব কিন্তু 2024 চনৰ মাৰ্চ মাহৰ অনাস্থা প্ৰস্তাৱৰ সময়ত জে জে পিয়ে হুইপ জাৰি কৰি বিধায়কসকলক ভোটদানত বাধা প্ৰদান কৰি বিজেপিক সহজ জয় প্ৰদান কৰিছিল